জটিল সময়তো সপোন ত্যাগ নকৰিব। জটিল সময়তো লক্ষ্যৰ পৰা বিচলিত নহব। অলিম্পিক পদক বিজয়ী লাভলীনা বৰগোহাঁই নব প্ৰজন্মৰ প্ৰতি এই আহ্বান। ল'ৰা ছোৱালী ওলাই আহিছে কাৰণ সেইখিনিৰ ওপৰতে গোটেই ভৱিষ্যতটো তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব। বোকাময় পথেৰে বিশ্ব মঞ্চলৈকে কণ্টকাকীৰ্ণ বাটেৰে আগুৱাই অসাধ্য সাধন লাভলীনাৰ। লাভলীনা এতিয়া নব প্ৰজন্মৰ নয়নৰ মণি। লাভলীনাই নব প্ৰজন্মক উদ্দেশ্যে কলে, জটিল সময়ত লক্ষ্য পথৰ পৰা আঁতৰিব নালাগে। কোন যোনখিনি ল'ৰা ছোৱালী ওলাই আহিছে কাৰণ সেইখিনিৰ ওপৰতে গোটেই ভৱিষ্যতটো তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব। তেওঁলোকৰ হাততে আছে আমাৰ অসম, আমাৰ দেশখনক আগবঢ়াই নিয়াৰ। তো মই তেওঁলোকক এইটোৱে ক'ম যে যিকোনো লাইনতে যদি যিটো বস্তু কৰিবলৈ আছে সেই বস্তুটোৰ ওপৰত যাতে ইমানেই ধ্যান দিয়ক, বাকী বস্তুখিনিত যাতে ডিষ্ট্ৰেক্ট নহওক, অকল নিজৰ ফ'কাচ ৰাখক, যাতে নিজৰ এইমটো পূৰা কৰিব পাৰে। যিমানেই যেনেকুৱাই হাৰ্ড চিটুৱেশ্যন নাহক, নিজৰ সপোনটোৰ আগত আৰু একো নাথাকে। শুকুৰবাৰে পুৱা অসম অলিম্পিক সন্থা আৰু অসম বক্সিং সন্থাৰ বিশেষ সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হয়। সম্বৰ্ধনা অনুষ্ঠানৰ পিছতে মিড দ্য প্ৰেছ শীৰ্ষক অনুষ্ঠানত সাংবাদিকেৰে সৈতে মত বিনিময় কৰে লাভলীনাই। এই অনুষ্ঠানতে লাভলীনাই নৱপ্ৰজন্মৰ বাবে এই সাৰুৱা মন্তব্য প্ৰদান কৰে। কথাৰ প্ৰতি আৱেগিক হৈ পৰা লাভলীনাই নৱপ্ৰজন্মক উদ্দেশ্যে কোৱা এই মন্তব্যই নিশ্চয়কৈ উপকৃত কৰিব। ৰঞ্জিতা ৰাভাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম আছাম।